सो हेलो फ्रेंड्स, वेलकम बैक अगेन और एनी ब्लॉगर यूट्यूब चैनल अपना सकते स्वागत जानसो। तो आज एक ब्लॉग आरम्भ भाविल आसलते आईता आ मानने गुगामुखर मानने लखीमपुर गुगामुखर पर आईता आने थको और भाई और घरते मानने कदर थको अलग घूरा फिरा करम कि आईता पाले क्वाटर आ पार मूक कैसे मूक तो आई बोले कल मानने आज आसे कल तो आई बोले ये कि कथा हल आक आहिसे मानु तो आको लगालग जाऊं जाऊं बुली लगाई दिले कि करिबो एटिया। तो हेकाने एटिया आको साइदिन एकप्तामान थाकिले तासत आको आइता जाबोलगे माने आइता जाबोलले फुराई नहले एटिया इमान धुनिया जागा आसिले हिबागर हिबदुल रंगघर तेने गठनर फुराबोलगे आसिले किन्तु फुराई नहल जाऊं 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 करि आसे। आसलते एजुन गाउ परिबेख जे हे गाउ परिबेख तु एने क्वाटार निचना जगत नपाय जाए। तो हेकारे मानने मुकिवेश जो गाँव जो मुकिवेश ला छी जीवन खेल थके बहुत आनंद पाए बुढ़ा बुढ़ी। तो हेकारे मैं सुख तो मानने इतना मानने नपाय। तो हेकारे आईत मैं जाऊँ जाऊँ करे तो ठीक है बार हम इतना उपाय ना इतना आईत लाँ और घर थो और उपाय ना तक गई थको आईत आगत आज गाड़ी गाड़ी रखी आसे धाम धूम मानने उठा लगे और गाड़ीते ना कि बाबा मैं जाए और मानने रखी थको ना बोले मुख हाथ नुधवे और आसल मुख हाथ मानने कि आईता अको दाँतों ना ना इसे अको आंगुल लगे लगे धुले और गा पा नुधुले ठंडा बोली सोकाल जब लगे सोकाल जाऊँ पापा रेडी और मैं गई थको लग तो आईत बहिले सत बर्मा आसे तो आईत बहिले सोकाले जाऊँ जाऊँ कोई थके आईत बहुत बेहद लगिल दे फुरब लगे नुसुम सके जा तो जा ए तीन मेकुरी आसे आम मानने मेकुरी पाली पीछे पीछे आई आसे आम बार दे थी थक आको आसो र थे आगते दे जा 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 बुझिए नपाय कथा कले डिगी तो फुल थबने मार दिन निका तो बर्मा जब आम आको घूरी सोकाले थे ठीक है तो हेलो फ्रेंड्स, तो गाड़ी बहि ललो इफाले पिछफाले आईता बहिले मा बहिले और बर्मा मानने आधा रास्ता पर नामे दी और अलग उठी दी से जाता तो आरम्भ करूँ बोलक लखीमपुर गुगामुखले ठीक है निश्चय बाय बाय। तो बर्मा गल सो हेलो फ्रेंड्स, तो टाइम सतटा बीस रातिपुर सतटा बीस घूरी आज शुक्रबार निकी बा तो आज शुक्रबार तो आको सोकाले घूरी लगे कारण आईत थी घूरी और आईतार क्या काम आस घर चोताल लेपिव आसे कैसे कारण धान मरणा मार चोताल बोले धान मरणा मार तो मानु ना कैसे तो हेकारे मानने सोकाले थे आई कैसे तो थे थे देखा जा कि जाए ने कि कल ए टीम सोमाई पैसा एक बारे ना ए टीम खाली एकदम मथुरापुर जो अपना ए टी एम आज मथुरापुर कैसा माइपेला आम जो ठाई मानने माइपेला माइपेला स्टेट बैंक ए टी एम मैं एक टकाओ ना। तो आज रात जपानी एट आए ए टी एम हिताशी क्य तार उलिया लगे साफा अलग आगे गए पाए तो तक गए आम पैसा तो उलिया लगे श्री गुरु आश्रम माइपेला श्री गुरु आश्रम सेवा भाग कर अलमान। सो हेलो फ्रेंड्स, लाक आम जपानी ए टी एम तो पालू मैंने साफारत आए यू जपानी ए टी एम तो हिताशी क्य नतुनक बहुत मैं ए टी एम तो सौक तो इतने पैसा तो उलिया लगे इतना भल आक खुचा खुचा पैसा दिए एने किसान ए टी एम अक पाँच टकए दिए ए टी एम सोमाई पापा
পয়সাটো উলিয়া উলাই আছে পয়সা পয়সা কবার উলাই আছে এইটো এটিএমটো খুব ভাল একদম স্ক্রিন টাচ এটিএম হয় কোনো সুইচ নাই তেনেকুৱা কিনাৰত ফুল মানে স্ক্রিন টাচ আৰু স্ক্রিনটো বহুত ডাঙৰ ভয় লাগে এইটো জাপানী কোম্পানী চাগে নিশ্চয় কাৰণ হিতাচি লিখা আছে পুৰা ফুল জাপানে আৰু ভাল লাগিছে আৰু চাওক খুচুৰা দিছে চাওকে মই মিছা কোৱা নাই চাওক সব দিয়ে পাঁচশৰ লগত এশ দুশ টকীয়া খুচুৰা দিয়ে পইচা লোৱা হ'ল খুচুৰা পইচা দিলে দেই একদম জাপানী এ টি এমটোৱে তো এতিয়া বোলো গাইড বহোঁ আৰু চিধা যাত্ৰাটো আৰম্ভ কৰোঁ আয়া বহিলোঁ এতিয়া চাওক নাচি আছো নীলাকাশৰ গানত হণ্ডা চিটি আচলতে আমি আইটনি চলাই আছো কিন্তু হণ্ডা চিটি বুলি গানটো নাচি আছো আমি এতিয়া বৰ্তমান এতিয়া আমি পাইছো চেপন আৰু এতিয়া চেপন ক্ৰছ কৰি আমি এতিয়া নেশ্যনেল হাইৱে চুম আৰু চিধা আমি একদম লেপেট কটা টাৰ্ণিং লৈ আমি বগীবিল হৈ যাম তেনেহ'লে এতিয়া বলক আমি এতিয়া ৰেল গেট পালোঁ ৰেল গেট বলক এতিয়া গৈ থাকো হেল্ল' ফ্ৰেণ্ডছ তো আমি এতিয়া পালোঁ মৰাণ মানে মৰাণহাট পালোঁ মানে ডিব্ৰুগড় সোমালোঁ লাহেকৈ তো আইতাক অকণমান কৈ দিলোঁ মানে সেই ঠাইখনৰ নাম কাৰণ আইতা নতুনকৈ আহিছেতো গাড়ীত তো অলপমান দেখুৱাই দিছোঁ এয়া হৈছে মৰাণ বুলিকৈ ওচৰতে হনুমান মন্দিৰ আছে মৰাণহাটৰ ডাঙৰ হনুমান মন্দিৰ তো এতিয়া আমি গৈ আছোঁ কিন্তু আগত আছে ট্ৰেফিক জাম বহুত ট্ৰেফিক জাম আচলতে আমি এটা ৰাস্তা চিধাকৈ ওলাই তাৰমানে এইটো আপোনাৰ যোনটো হাপিঘাটি ৰাস্তা সেইটো ৰাস্তা অলপ দূৰ হ'ব মানে ৰাস্তাটো বহুত ধুনীয়া ৰাস্তা হয় কিন্তু দূৰ হ'ব অলপ সেইটো আমি নাযাওঁ আমি নেশ্যনেল হাইৱে হৈয়ে যাম ৰাস্তা বেয়া হ'ব উপায় নাই আমি এতিয়া খোৱাং ৰঙালাও বজাৰ পালোঁ আৰু লেপেট কটালে দূৰ বেছি নাই চাগে গম নাপাওঁ দূৰ আছে নেকি বাবা লেপেট কটালে দূৰ আছে নেকি খোৱাঙৰ পৰা দূৰ আছে নিশ্চয় তো বাবাই ক'লে মানে লেপেট কটালে দূৰ আছে তো এয়া হৈছে আপোনাৰ খোৱাং ৰঙালাও বজাৰ তো ইয়াতে আপোনাৰ লোকেল মানে এইখিনি পোৱা যায় আৰু বজাৰ পাতিবোৰ পোৱা যায় ইয়াতে আমি গৈ আছোঁ এতিয়া বলক আৰু ৰাস্তাখিনি বহুত বেয়াখিনি আপোনাৰ খোৱাং ৰঙালাও মানে বজাৰ ক্ৰছ কৰি এইখিনি ৰাস্তা বহুত বেয়া মানে গাঁত গোট বেছি আছে চ' হেল্ল' ফ্ৰেণ্ডছ তো আমি এতিয়া পাই গ'লোঁ এলেপেট কটা আৰু এইফালে সোমাই গ'লে আপোনাৰ বগীবিল হয় জোনাই নহ'লে গোগামুখ লখিমপুৰ তেজপুৰ চবফালে ল'ব পাৰিব আমি পাই গ'লোঁ এতিয়া অলপমান ৰখিব লাগিব ইয়াতে আমি একাপ একাপ চাহ নহ'লে এনেকুৱা নাস্তা অলপ খাই লওঁ তাৰপিছত পুনৰ আমি যাত্ৰাটো আৰম্ভ কৰিম গোগামুখলৈ তেনেহ'লে অলপমান ৰখোঁ ইয়াতে ইয়াতে দেখিছে আপোনালোকে চাহ দোকান ধেৰ আছে ইয়াতে চ' হেল্ল' ফ্ৰেণ্ডছ তো গাড়ী পৰা নামিলোঁ এতিয়া তো এতিয়া অলপমান কিবা এটা খাই লওঁ কাৰণ অলপমান ভোক লাগিছে পিঠা অকল মই এটা খাই আহিছিলোঁ বিস্কুট এটা আৰু পিঠা এটা খাই আহিছিলোঁ তো এতিয়া অলপমান পনীৰ চনীৰ এনেকুৱা ধৰণৰ খাই লওঁ তাৰপিছত আকৌ পুনৰ যাত্ৰাটো আৰম্ভ কৰিম তো এতিয়া এখন গাড়ী আপুনি দেখিছে পাৰ্কিং কৰিলোঁ গাড়ীখন তাৰপিছত আমি এইফালে যাম এইফালে একদম বগীবিল হয় চিধা আমি গোগামুখ লখিমপুৰ ওলামগৈ তো এইফালে চাওক আইতা আৰু মা বহিলে ধুনীয়াকৈ আইতা বহি আছে কি খাব আইতা কি খাব কি খাব ৰুটি খাব আপুনি কি খাব মায়ে কি খাবা ৰুটি পুৰি খাবি ৰুটিৰ লগত পুৰি কি আকৌ ৰুটি ৰুটিয়ে খোৱা আকৌ পুৰি কিয় খোৱাৰ লগত আকৌ এইফালে চা এইফালে চোৱা দাঁতকেইটা চাওঁ তামোল খাই খাব অৱস্থা নাই চাওঁ দাঁতটা দেখাই দিওঁ অলপমান চ' হেল্ল' ফ্ৰেণ্ডছ আমি এতিয়া গাড়ীত বহি খোৱা হ'ল আমাৰ কিবা কিবি ধেৰ খালোঁ ধেৰ মানে কি আৰু ৰুটি খালোঁ ৰুটিৰ নিচিনা ৰুটি ঘুগুনি খালোঁ
তামোল খাই আছো লগতে খোৱা হল যে এখানে তামোলটো খাই দিছো ভাল লাগে জানি কোৱা সময়ত তামোল খাই গৈ থাকিলে ভাল লাগিব তাৰ খালি পিকাবলে দিগদাৰ হয় আৰু কবা তামোল খাই লগত চয়া এই আইতা আইতা সিধা একদম খাই লৈ লগালগ বহিছে গাইড এসা খুনুৱালি পথাৰ চাও ধান কাটিবৰ সময় হৈছে কি ধুনীয়া একদম সোণালী ৰং হৈ আছে ধান বকি গ'ল এইফালে চাওক হেল্ল' ফ্ৰেণ্ডছ আমি এতিয়া পালোঁ টোল গেট এই আপোনাৰ বগীবিল নাপাওঁতে এই টোল গেটটো পোৱা যায় আৰু এতিয়া আমি পাবলৈ গৈ আছোঁ এই টোল গেটটো আৰু এতিয়া আপোনাৰ এইটো যোনে আপোনাৰ জোনাই হয় জোনাইলৈ যায় ডিব্ৰুগড় হয় বা শিৱসাগৰ হয় জোনাইলৈ যদি যায় জোনাই বা লখিমপুৰ গুৱাহাটী যদি যায় বগীবিল হয় এই আপোনাৰ টোল গেটটো পাব আপোনালোকে আমি এতিয়া কিনাৰেদি যাম কাৰণ এতিয়ালৈকে এইটো ইনগ্ৰেট হোৱা নাই এইটো অপেনিং হোৱা নাই এতিয়ালৈকে টোল গেটটো চাওক হেল্ল' ফ্ৰেণ্ডছ আমি এতিয়া বগীবিল ব্ৰিজ পাবলৈ গৈ আছোঁ আৰু বেছি নাই এক কিলোমিটাৰমান আছে তো এই কিনাৰেদি চাওক এই আপোনাৰ ৰেল লাইন গৈছে আৰু এতিয়া বেছি দূৰ নাই আৰু পাবলৈ ৰেল মানে কি বগীবিল ব্ৰিজ পাবলৈ তো এতিয়া ব'লক বগীবিল ব্ৰিজটো ক্ৰছ কৰি আৰু আমি পুনৰ গৈ থাকিম এয়া চাওক আইতা বহি আছে পিছফালে একদম তামোল খালে নাই আইতা তামোল খালে তামোল তামোল চুবাই আছোঁ কৈছে তামোল চুবাই আছোঁ বুলি কৈছে আৰু মা এয়া তামোল খালি নাই তামোল নাখাৱ আনেচোন খুব তামোল খাই খাই দেখাওচোন এতিয়া তামোল নাখাওঁ যে কিবা এটা খাই লৈ কেনে খাবি নে মানে পিছতকৈ নেকি তো ঠিক আছে তো আইতা তামোল খালে অলৰেডি মানে একদম পুৰি খালে পুৰি আৰু এনেকুৱা কি কয় চব্জি আৰু পুৰি চব্জি খালে তাৰপিছত তামোল খালে তাৰপিছতে গৈ আছোঁ এতিয়া আৰু এতিয়া ব্লগ গৈ থাকোঁ আৰু বেছি দূৰ নাই বগীবিল প্ৰেছ পাবলৈ চ' লেটছ গ' এণ্ড এনজয় দ্য জাৰ্ণি যেমন এক্সপ্রেস ওয়ে বলে দিল্লি নিচিনা পুরা ফ্রি বলে বেলা কথা তেনে চলোয়া তাদের হয় না এই যে ইউটিউবে যে ভিডিও দেখা যে পুরা দৌড়ায় যে একদম ফ্রি রাস্তা সিধা সিধি যে হয় না বাবা একু গাড়ি সারি একু মানুষ আর নাই এই চাও বাইদে পটককে ওলাই দিছে এনেকা চাও আমার স্পিড আছে 80-90 স্পিড আছে এফালে বাইদে ওলাই দিছে এনেকা ভুল এই ক্যামেরা রেকর্ড হয়েছে তো আপনাদের ভুল এনেকা নকরিব মানে সিধা মানে নোচোয়াকে ডাইরেক্ট ওলাই দিছে আর মানে সেটু স্পিড থাকা নহয় আছিলে আমাৰ অলৰেডি 60 ক্ৰছ কৰি আছিলে আমাৰ স্পীড হয়তো এইটো এইটো বাছি নাথাকে আৰু তো মাইকী মানুহজনে ক্ৰছ কৰি দিলে স্কুটি লয় পটককৈ মানে ৰাইট ছাইডৰ ফালৰ পৰা এইটো মানে বহুত বেয়া কাম কৰিছে এইটো এইটো এনেকুৱা আজি মই প্ৰথম মানে ভিডিঅ' ৰেকৰ্ড হৈছে এইটো বস্তুটো মানে এইটো বেয়া কাম কৰিছে এইটো পটককৈ ক্ৰছ কৰিলেতো বেয়া কাৰণ কেতিয়াবা 100 স্পীড থাকিলে এইটো আৰু দিগদাৰ হ'ব কণ্ট্ৰল কৰিবলৈ কাৰণ সেইটো 100 স্পীড থকা গাড়ীখন পটককৈ ৰখাব নোৱাৰে নহয় পটককৈ যদি ক্ৰছ কৰি দিয়ে তেনেকুৱা এইটো বহুত বেয়া কথাটো এনেকুৱা ক্ৰছ কৰিব নালাগে আৰু আৰু আপোনালোকে কেতিয়াও এনেকুৱা ধৰণৰ ক্ৰছ নকৰিব সদায় লেফ্ট আৰু ৰাইট চাব আপোনালোকে ৰাস্তাত যেতিয়া ক্ৰছ কৰে আপোনালোকে লেফ্ট ৰাইট চাব আপোনালোকে কেতিয়াও মিছ নকৰিব এইটো কথা আৰু আমিও এনেকুৱা নকৰোঁ কেতিয়াও সেইকাৰণে মই লগত কৈছোঁ এনেকুৱা কেতিয়াও নকৰিব আপোনালোকে যেতিয়া ৰাস্তা ক্ৰছ কৰিব লেফ্ট আৰু ৰাইট চাব আপোনালোকে নিশ্চয় এনেকৈ মানুহ বহুত দেখিছোঁ তেনেকুৱা মানে ক্ৰছ কৰি দিয়ে অকল এটা ছাইডে চাব মানে এটা ছাইডে চাব বেলেগ ছাইডে নাচায় তাৰমানে এইফালে যেন গাড়ী এটা আহিছে সেইটো নাচাবই তাৰমানে পটককৈ ক্ৰছ কৰি দিয়ে মানে সেইটো মানে পটককৈ ক্ৰছ কৰি দিয়ে মানুহজন আৰু পটককৈ তো সেইকাৰণে আপোনালোকে প্লিজ এইটো চাব আৰু ভালকৈ নহ'লে এটা লাইফ আছে এনজয় কৰক ভালকৈ চ' হেল্ল' ফ্ৰেণ্ডছ তো আমি আৰু এখন দলং পাইছোঁ এই দলংখন নাম নাজানো আৰু নদীখন নাম নাজানে নেকি তুমি আকৌ নদীখন নামটো চাব লাগিব দেই ইয়াত স্পীড লিমিট 15 আছে কিন্তু চলাইছোঁ আমি 30 কি নদী বা এয়া চাওক ইমান চাপৰত পানী গৈ আছে অ' মাই গড ইয়াতে ফুই থাকিবলৈ মন গৈছে মোৰ সঁচাকৈ কৈছোঁ কথাটোত এক্টিং কৰা নিচিনা পাইছে আপোনালোকে নিশ্চয় কিন্তু মোৰ ফিলিংছটো বহুত সঁচাকৈ আহিছে মানে একদম গা ধুবলৈ ইচ্ছা গৈছে মোৰ ইয়াতে দলং বনাই আছে এতিয়া দলং বনাই অলপমান বহুত বছৰ পুৰণা হয় দলংখন এয়া তো ৰিপেয়াৰিং চলি আছে আৰু চাওক এয়া হয় নদী নদীখন নাম নাজানো এতিয়া খৰাং বতৰ চলি আছে পানী কমি গৈছে বহুত কিন্তু বালি বহুত হৈছে বালি মানে বালি পোত খাই মোৰ নদীখন অলপমান ওখ হৈ গৈছে
তো ইয়া সাক আগত এয়া হইছে আপনার অরুণাচল পাহাড় স্লো স্লো আগত হইছে অরুণাচল পাহাড় এয়া হইছে আপনার চেক গেট অলমান স্লো স্লোব লাগিব বহুত মানে ওয়ান ওয়ে কই ছড়ি আছে সো হ্যালো ফ্রেন্ডস তো আমি ইয়া পাইছো সমরাজান আসলে এই ঠাইখানি আপনার সমরাজান বলি কয় ইয়া অলমান আগত এখন দলং পোয়া যায় মানে একদম দলংখন মানে মানে নদীটোর পর দলং তো মানে একদম সাপরে গল কারণ বালি আহি আহি মানে একদম নদীখন পুত খুয়াই দিছে একদম পানিখিনি মানে উপরলে মানে যদি বেশি বানপানী হয় মানে বেশি যদি পানি হয়ে যায় নদীত একদম উপরই মানে পানিখিনি বই যায় তো এটা আমি দেখাইছো আপনার রব ইয়া সমরাজান দলংখন আসলে কুমতিয়া রিভার বলে কয় তলেদি কুমতিয়া রিভারটা ক্রস করেছে এয়া হয়েছে আপনার সমরাজান দলং তো এই একত গাড়িখন সাগে বেয়া হয়েছে চকা খুলি থাকি দিছে তো এয়া হয়েছে সমরাজান ঠাইখিন সমরাজান আর এটা আছে কুমতিয়া রিভার বলে কেছে কুমতিয়া নয় একদম নদীখন মানে বালি পুত খাই খাই ওখ ওখ হয়ে গেছে চাও এটা আমি পাইছো ধেমাজি এয়া হয়েছে আপনার ধেমাজি টাউন তো এয়া আমি এটা পাইছো লাহে কয় ট্রেফিক পয়েন্ট চাওক এয়া হয়েছে ধেমাজি রিলায়েন্স ট্রেন্স শপিং মল এটা আছে চাই লোক মই দেখুৱাই আছো আপোনালোকক দিস ইজ ধেমাজি টাউন সো হ্যালো ফ্রেন্ডস ফাইনালি আমার ডেস্টিনেশন পালো এয়া হয়েছে আপনার গোগামুখ টাউন এয়া হয়েছে গোগামুখ টাউন আপনার আমি এটা আছো রোগীবিল হয় আর এই আপনার এয়া হয়েছে আপনার ট্রেফিক পয়েন্ট এই আপনার ঢকুয়াখানা লাব আর সিধা আপনার তো লক্ষিমপুর তেজপুর হয় গুয়াহাটি লওয়া পড়ব এই রাস্তা সো হ্যালো ফ্রেন্ডস তো আমি এটা পালো গোগামুখ তো এটা বলো বিস্কুট প্যাকেট মান লৈ লওঁ গোগামুখ টাউনত সো হ্যালো ফ্রেন্ডস তো আমি এটা গোগামুখ টাউন পালো আর এটা পাপা এখন এখন আমার গাড়িখন গাড়িখন ইয়াত পার্কিং করে থাকলো আর এটা আমি পাপা আর মই এটা বিস্কুট লৈ আনো তাৰপিছত আমি গাঁৱৰ ভিতৰলে যাম আর মানে আইতাৰ ঘৰলৈ যাম আইতাক থৈ আহিব লাগিব নাই হয় না মানে বোলা নেকি হয় চাওক এয়া হৈছে আপোনাৰ গোগামুখ টাউন দেখি চাব লাগে চাওক ইয়াতে বহুতো আপোনাৰ বজাৰ দেখিবলৈ পোৱা যায় লাইন বাই লাইন বজাৰ দেখিবলৈ পোৱা যায় এই ঠাইখন মই দেখুৱাইছো আপোনালোকক ভালকৈ চলো ফ্ৰেণ্ডছ তাই হৈছে ব্ৰাদাৰ্ছ বেকাৰী এখন এটা বেকাৰী দোকান দেখিবলৈ পোৱা গৈছে তো আমি ইয়াতে সোমাব লাগিব পায় নেকি অঁ দেখাই পোৱা নাছিলোঁ ইমান ধুনীয়া দোকান এখন আছে ইয়াতে তো আছে বেকারি দোকান সো হ্যালো ফ্রেন্ডস তো বেকারি বিস্কুট লওয়া হল নিমুখিয়া অলমান নিমুখিয়া বেকারি বিস্কুট ললো আর তিন বোতলমান পানি ললো কারণ পানি তো বহু দরকার কারণ জার্নি করে থাকার সময় পানি খাব লাগে অল্প হলেও বেশি খাব নালে আর এসি এসিকে পানি খাব লাগে মাইন্ড ঠিক থাকে যেটা তো এটা গে থাকো আইতা বহি আছে এটা আমি বর্তমান আছো গোগামুখ টাউনত তো এটা আমি ভিতরলে গাঁওলে সোমাই যাম ব্লগ কই থাকো এটা লাহে কয়ে চাও এ সোনালি ধানের পথার আগত আছে পাহাড় অরুণাচল পাহাড় এ চাও কি ধুনিয়া পরিবেশ এয়া ধান কাটি আছে আর আমি এটা কেঁচা রাস্তা পালো লাহে কয়ে গাঁও রাস্তা পাই গলো আর এইফালে ধান চাও সোনালি ধান কাটিবর সময় হয়েছে
সো হেল্লো ফ্রেন্ডস, তো আমি এতিয়া উভতিল গোগামুখ টাউনেরপা উভতিল, আমি মানে আইতাক থ আহিলো গাঁত। তো আমাক মানে অল্প কেবি কেবি খাব দিলে, মানে অল্প ভাত আর ভাত অলমান মানে ঘরের লোকেল মাছ আসে, সেই লোকেল মাছের সবজি মানে ঔটেঙার বনাইছিলে, সেই ভাতর খাই আহিল। তো মানে জুজুস্তি কইলে ভাত খাই যা, ভাত খাই যা বলে কলে, তো সেখানে ভাত খাই দিল অল্প অল্প, ভাত খাই আহিল। এটা তো পিছফালে মা বহি আছে, এসব পুরা একদম ডান্স করেছে, বিহু ডান্স দিবতে কইছে, মা একদম পুরা অকল করে একদম গোটাই সিটটু একদম বিন্দাস বহি কেনে গে আছে এটা আমার লগত। পাপায় গাড়ি চলাই আছে 80-90-100 স্পিডত, এয়া চাও পুরা I-20 উড়াই দিছে, পুরা স্পিড চলাই আছে। তো আর বগীবিল রাস্তা পাবলে দূর আছে অলপমান, 46 কিলোমিটার বলে কৈছিল দেই আপনার ধেমাজি টাউনের পর বগীবিল দিছিলে 46 কিলোমিটার বলে কৈছিল, এটা কি পাইছো নাজানো। আমি গে থাকিম দে বর্তমান, আমি সিধা গে বগীবিল ব্রিজত লগ করিম আপনার, ঠিক আছে? তেনে হলে বলক জার্নিটা এনজয় করো আপনার, তেনে হলে ঠিক আছে, গে থাকো এটা।